কথা কবলে আহিছ গান গাবলে আহিছ হয় স্যার হয় ব্রো ঠিক আছে দে বাৰু টান যদি স্যার ক্লাসটো আৰম্ভনি তে এটি সুন্দৰ ভিডিও স্যার বৰ্তমান সময় ট্রেন্ডিংত থকা কন্ট্রোভার্সি ধুমাই থকা এটা বিষয় হ'ব দে লাগিছে আৰু আমি দেখিছো লাসিত বৰফুকন এনেকে লৈ যোৱা হৈছে তামুলপুৰ জিলা ছাত্র সন্থাৰ পিছতে লাসিত বৰফুকন গৈ আছে এনেকে তাৰ মানে দেখে শুন এজন শিক্ষক আছিল লগতে বর্তমান সময়ত তেখেত হৈছে এজন ইউটিউবার বহুতে কবলে বিচাৰে হেহতিয়া পৰিবেশ পৰিস্থিতি চাই তেখেত হৈছে ৰাঘব সিনেমাৰ প্ৰচাৰ সম্পাদক ও এটা পাছত যাবি কিন্তু কিন্তু যে আপুনি ভাবিলে কলে তাৰ মূল বিষয়টো হৈছে এটো যে সুকাফাক চিনি নোপোৱা ব্যক্তিজন কেনেকৈ হল শিক্ষক তেখেতে ভালকৈ কৈছে ফটোখনত ফটো মানে মূৰটোত যে লাসিত বৰফুকনক লৈ যোৱা হৈছে বুলি কিন্তু হেজন তো লাসিত বৰফুকন নহয় আছিল সুকাফা সেই কাৰণে সকলোৱে তেখেতক এতিয়া সমালোচনা কৰি আছে যে লাসিত বৰফুকনক চিনি নোপোৱা সুকাফাক চিনি নোপোৱা ব্যক্তিজন হল কেনেকৈ শিক্ষক প্ৰথম কথা এই বিষয়টো সম্পূৰ্ণৰূপে বৰ্তমান এতিয়া চলি আছে নেক্সট কথাটো হল হেতু সময়ত তেখেতে ভিডিঅ' বনাই আছিল প্লাস সাংবাদিকৰ দৰে মানে এংকৰিং কৰি আছিল হা তিনি নম্বৰতে আহিব বস্তুটো যে তেনেকুৱা এটা উগুল থুগুল পৰিবেশৰ মাজত তেখেতে পাহৰি যাব পাৰে মানে ভুলতে ওলাই যাব পাৰে মুখৰ পৰা এজন লাসিত বৰফুকন বুলি এইটো আছিল ভুলবশত কিন্তু নেক্সট ষ্টেপ যে তেখেতে সঁচাকৈয়ে নেজানে সেইজন লাসিত বৰফুকন নে সুকাফা তেখেত আছিল আসামজিত ইউটিউবাৰ শিক্ষক কথাটো হ'ল গাইছ প্ৰথমটো হ'ল ভুলবশত মুখৰ পৰা ওলাই যাব পাৰে দ্বিতীয়টো হৈছে তেখেত সঁচাকৈয়ে নেজানে এতিয়া আমাৰ প্ৰশ্নটো হ'ল আপুনি কি ভাবে তাৰমানে কমেন্ট কৰিব লাগে ঠিক আছে গাইছ ঠিকে আছে দে নেক্সট সমালোচনা কৰিব ধৰিছিল আমুক তামুক ইমান দিনে একো এটা কৰিব পৰা নাই বেলেগৰ সমালোচনা তেখেতে সহ্য কৰি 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 ভাবিব ধৰিলে যে কি এটা ইউনিকতা আনিলে বিজনেছত সাকসেস হ'ব পাৰি সকলো ট্ৰাই কৰি চাইছে কেপিটাল পুৰা লগাই দিছে ভাল কোৱালিটি প্ৰডাক্ট দিছে কিন্তু একোৱে হোৱা নাই ভাবি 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 মাক্সক লৈ এটা বুদ্ধি বিচাৰি পালে আৰু সেই বুদ্ধিটো সেই ষ্ট্ৰেটেজিটো ইউজ কৰিলে লাহে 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 বিজনেছ গ্ৰ' হ'ব ধৰিলে আৰু এনেকুৱা এটা দিন আহিল মাক্সক লৈ সেইটো চহৰত সেইখন ঠাইত তেখেতৰ বিজনেছ নাম্বাৰ ওৱান হৈ পৰিল এটা কথাটো হল তেখেতে কি ষ্ট্ৰেটেজি ইউজ কৰিলে দোকান কিখন খুলিছিলে কেনেকুৱা ধৰণৰ চাহৰ দোকান চাহ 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 অ ভিন্ন ভিন্ন ঠাইত চাৰিখন চাহৰ দোকান বহালে চাহ বনাই বেলেগে কেৱল মাত্ৰ কেৱল পইচা বিলাক লোৱা হয় হেই ধুনীয়া ধুনীয়া চাৰি গৰাকী ছোৱালী তাৰ মানে কবলৈ গলে তেখেতসকল মেনেজাৰ পইচা পাতি ল'ব কেছিয়াৰ হয় বুলিয়েই ক'ব পাৰি ছাৰ কেছিয়াৰ সুন্দৰ সুন্দৰ ছোৱালীক দেখি সেই চাহৰ দোকানত কাষ্টমাৰ লাহে লাহে ভিৰ হ'ব ধৰিলে চাহ খোৱাৰ উদ্দেশ্য এটা আৰু হেই ধুনীয়া ছোৱালীজনীক চাই অহাৰ উদ্দেশ্য দুটা এই দুটা উদ্দেশ্যৰে কাষ্টমাৰ বাঢ়ি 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 এটা সময়ত চাহৰ দোকানত ইমানে ভিৰ হ'ল যেন সেই ব্যক্তিজন বিগ জিৰ' ব্যক্তিজন হৈ পৰিল লাখ টকীয়া ব্যক্তি
বৰ সাংঘাতিক ষ্ট্ৰেটেজি ইউজ কৰিলে দেখো ন ই মাথা বৰ হাই লেভেলৰ কথা ভাবিলে হয় তো কো ব্ৰো সোৱালী দেখিলে এনেও হে ফালে দি যায় মানুহ গিলা তাতে অঞ্চলটো আটাইতকৈ ধুনীয়া ধুনীয়া সোৱালী কিজনী দোকানত বহাই দিলে কোন লে যাব লৰা গিলা ও মাই গড ইচ্ছা কৰিলে আপোনালোকে এইটো ষ্ট্ৰেটেজি ইউজ কৰিব পাৰে সোৱালী বহাই দিলে এনেও লৰা বিলাক যায় এটা ঠিক আছে দে নেক্সট ছাৰ কি আছে নেক্সট এটা মানুহ ছাৰ নিবনুৱাৰ পৰা কেনেকৈ শিক্ষিত নিবনুৱা হ'ল তাকে বৰ্ণনা কৰিবৰ কাৰণে মানে এটা কি কাহিনী ছাৰ আচ্ছা শুনা এটা ল'ৰা আছিল কাম চাম নকৰে আৰু ইনকাম চিনকাম নাই মানে কি বুলি ক'ম নিবনুৱা হয় বুলি ক'ব পাৰি ছাৰ ইনকাম চিনকাম নাই এনে ঘৰতে বহি থাকে আৰু মাকে গালি চালি দি থাকে বোপাই কাম চাম নকৰ বিয়া পাতিব হ'ল বিয়া পাতি কৰিবি কি খোৱাবি কি ঘৈণীয়েক তাৰপিছত কৈছে আগতে মই কাম চাম নকৰা এলেহুৱা আছিলো তাৰপিছতে মই আইটিআইত এডমিশ্যন কৰিলো পাছো কৰিলো বৰ্তমান হৈ আছো মই শিক্ষিত নিবনুৱা আইটিআই কৰাৰ পাছতে মই হৈ পৰিলো শিক্ষিত নিবনুৱা মানে পঢ়ি শুনি ঠিক আছে দে শিক্ষিত নিবনুৱা এনেকেও যে হয় তাৰ এইটো সুন্দৰ প্ৰমাণ সেইকাৰণে কাম চাম বিলাক কৰি থাকিব লাগে ইটো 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 যাতে ইনকাম জপা টপা হৈ থাকে হব দে তহঁতিও যে একেখন নাৱৰে যাত্ৰী হবিগে সেইটো কিন্তু মোৰ জনা আছে তহঁতৰ স্বভাৱবিলাক চেঞ্জ নকৰিলে ঠিক আছে দে মই দচলকে গণ্ডি কৰিম কৰিব লাগে নে নালাগে Ready 1 2 3 4 5 6 7 8 9 10 Ready 1 2 3 go Mur moromodila morom buji na pala nohoy kolam nohoy siahi gahori mangkho bonua kerahi bonua kerahi sorai ure akakot uri pure siloni গাহৰি মাংস বনোৱা কেৰাহী